আহা ৰবি দুৱাৰ খোলা আছে। কবি প্ৰণৱ খাৰজাৰা, পাঠ প্ৰণৱ কুমাৰ বৰ্মন। কলিং বেল বজাবলৈ লৈও ৰৈ গ'ল ৰবি। কোঠাটোৰ ভিতৰলৈ সোমাই আহিল তাই। আহা ৰবি দুৱাৰ খোলা আছে। তোমাৰ শুভ আগমনত খিৰিকীখন খুলি বাহিৰলৈ চাই আছিলোঁ বহুপৰ। দূৰৰ নদীখন চিকমিকাইছে। এন্ধাৰৰ মাজত জিলিকি উঠা এখন বগা পাতৰ চাদৰ। ক'ৰবাৰ পৰা ভাহি আহিছে বেহেলাৰ কৰুণ অথচ মিঠা সুৰ। জীৱনত প্ৰথমবাৰ নিশাৰ ভাগত তোমাৰ লগত কথা পাতিছোঁ এনেদৰে। চোৱা ৰবি, তিৰপিৰ আকাশৰ তৰাবোৰ, দূৰৰ নদীখন, এন্ধাৰত ডুবকৈ থকা শান্ত পথাৰখন, পুৰণা প্ৰিয় ছবি এখন চোৱাৰ দৰে। ৰবি, তোমাৰ হৃদয়ৰ পৰা মোৰ হৃদয়লৈ এখন সাঁকো সাজি দিয়া। সাঁকোখন পাৰ হ'লে প্ৰেমৰ ধাননি, পথৰুৱা গান এটি বাজিব লাগিছে মোৰ হৃদয়ত।